যে আমি এটা অস্ত্ৰ শস্ত্ৰ বিদেশা হলে ডিফেন্স্ত্ৰ বিদেশৰ কি কাৰণ নিজ দেশৰ সুৰক্ষা অন্য় ডিফেন্স চিষ্টম ৰে কৰিব আগামী দিনৰে বিপদ হৈ পাৰে স্থিতি ডিফেন্স্ত্ৰ নিজৰ টেকনোলজিৰে আৱশ্যক নিজ দেশৰ সুৰক্ষা অন্য় শস্ত্ৰ দ্বাৰা কেৱি কৰা নপৰে এনে আম ভাৰত এমি এক ডিফেন্স চিষ্টম কু বাৰ আম্ভ কৰি দেই যা কি আগামী দিনৰে আমাৰত খৰচ বহুত কম হব শত্ৰু দেশ কু পিন পইণ্ট এক ধ্বংস কৰিব তাহি কৌণি মিছাইল বিনা এই টেকন'লোজি বিশ্বৰ মাত্ৰ

এই ডিফেন্স চিষ্টমু এক মোবাইল ট্ৰক্ৰে মাউণ্ট কৰাব যাফলৰে এই ডাইৰেক্ট এনাৰ্জি ৱিপন চিষ্টমু গোটেই জাগাৰ অল জাগা কতি সহজে স্থানান্তৰ কৰাফেন্স চিষ্টম চাহায্যৰে শত্ৰুদেশৰ হেলিকপ্টৰটো মাৰিব যেজৰ বিমৰ আৱশ্যক হ'ব তাহ মাত্ৰ কিছু হাজাৰ টকাৰ শত্ৰুদেশৰ আঠ দশ হাজাৰ কোটিৰ হেলিকপ্টৰ কু মাৰি পাৰিব যদি এছ ফ'ৰ হণ্ড্ৰেড এয়াৰ ডিফেন্স চিষ্টম ৰ হেলিকপ্টৰটো নষ্ট কৰা তে সেই কণ্চনৰে পোন্ধৰ কোডিয়ে কোটিৰ মিছাইল খ কৰিবক অৰ্থাৎ এই ডাইৰেক্ট এনাৰ্জি ৱিপন আম ভাৰত কেতে ফাইদাৰে ৰ আপোনাৰ চিন্তা কৰি দেখন্ত অতি কম খৰচৰে শত্ৰু দেশৰ ইউাইলেট হেলিকপ্টৰ ধ্বংস কৰা আইৰন বিম বৰা কাম কৰিব আপোনাৰ প্ৰশ্ন উঠুব লেজৰ উইপন কেমি কাম কৰি থাকে লেজৰ উইপন ভিতৰত হাই ভোল্টেজ কাৰেণ্ট কু ফ্ল' কৰা যায় সেই কাৰেণ্ট কু ভাৰম্প্ৰেছ কৰা ফায়াৰ কৰা বুজাবু গলে আমি যেতিয়া